ভাল পাওঁ জুন, আই লাভ ইউ জুন। জিনু টোপনিয়ে গ'ল। ইমান নৰচৰ কৰি থাকা, চাওঁ এপিনে আহা। তোমাক আমাৰ জিনলৈকে বিয়া পাতি আনি থম ৰবা, সিও তোমাক ভাল পায়, তুমিও তাক ভাল পোৱা। মই কাৰোবাক ভাল পালে মনৰ কথা কৈ দিব লাগে, পেটৰ কথা পেটত কিয় ৰাখা? কি তুমি কি হ'ল, দেখিছেনে আইতা, আপুনি যে ভিতৰলৈ গ'ল, এইটোহে বদমাচি। নহয় আইতা, যিটোহে মস্ত বিহা আপুনি এই মূৰত কিলবিলাই আছিল, মিছা ক'বলৈ আহিছে। পঢ়াৰ ঠাণ্ডা নাই, মোৰ পৰা ঠাণ্ডা হা? পলাল নিলাজটো কৰবাৰ, ভয় নকৰে একদম। ক'ত বা ঘড়ীটো? ইহ